হে গাইজ পুনৰবাৰ তোমালোকক ৱেলকাম টু আমাৰ প্লেটফৰ্ম এইটো আছামলৈ তো যিহেতু তোমালোকৰ মাহাড্ৰিল ছেশ্যনছবোৰ হৈ গ'ল ঠিক আছে এইটো ইনঅৰ্গেনিকৰ মাহাড্ৰিল হৈ গ'ল আৰু ড্ৰিল ৱাইজ ড্ৰিল 1 ড্ৰিল 2 ড্ৰিল 3 ড্ৰিল 4 বুলি মই অৰ্গেনিক কেমিষ্ট্ৰি গোটেই সোপা প্লেলিষ্ট তোমালোকে মোৰ চেনেলতে পাই যাবা অৰ্গেনিক কেমিষ্ট্ৰি যাৰ উইক যদি তোমালোকে সেইকেইটা ভিডিঅ' তোমালোকে যে মিছ কৰিছা নহয় তোমালোকে বহুত পস্তাবা পাছত ঠিক আছে আৰু এইটো ভিডিঅ'ত কেনেকৈ কি ইউটিলাইজ কৰিব লাগে কেনেকৈ এইটো ভিডিঅ'টো তোমালোকে ল'ব লাগে মই গোটেইবাৰ কৈ দিছোঁ যিহেতু মানে তোমালোকৰ সময় কম সেইকাৰণে মই ভালকৈ এক্সপ্লেইনো কৰা নাই ওপৰে কৰিছোঁ বিকজ কিয় কৰিছোঁ ওপৰে এক্সপ্লেইন সেই তুমি গম পাই যাবা নিজে ঠিক আছে কাৰণ এইকেইটা বহুত ইজি চেপ্টাৰ্ছ তো এইটো ভিডিঅ'ত আমি চাম মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকে দেখিছা ইনঅৰ্গেনিক কেমিষ্ট্ৰিৰ কাৰণে যোনটো মাহা ড্ৰিল যোনটো মই ড্ৰিল চিৰিজ চলাইছিলোঁ কেমিষ্ট্ৰিৰ কাৰণে তাত গোটেই সোপা ড্ৰিল 1ৰ পৰা ড্ৰিল 1 ড্ৰিল 2 ড্ৰিল 3 ড্ৰিল 4 ড্ৰিল 5লৈকে চলিছে সেইটো গোটেইকেইটা অৰ্গেনিক কেমিষ্ট্ৰি আছিলে এণ্ড য়েছ এইটো হ'ল তোমাৰ ইনঅৰ্গেনিক কেমিষ্ট্ৰি একেটা ভিডিঅ'ত মানে দুটা ইয়াত তোমাৰ DNA ব্লক আৰু কোৰ্ডিনেশ্যন একে জেগাত পাবা ঠিক আছে তো এণ্ড আই এম ট্ৰাইং যে তোমালোকৰ 14 আছে ন টোটেল মাৰ্কছ ইনঅৰ্গেনিক চ' আই এম ট্ৰাইং গেট 10+ মাৰ্ক তোমালোকৰ এই ভিতৰৰ পৰা আহক 4 মাৰ্ক আৰু কিবা এটা আহিব বুলি ধৰি লৈছোঁ ঠিক আছে কাৰণ মই এভৰি ইচ এণ্ড টাইপ কুৱেশ্যন কভাৰ কৰিছোঁ প্ৰিভিয়াছ ইয়াৰ ইনক্লুড কৰিছোঁ CBSE প্ৰিভিয়াছ ইয়াৰ ইনক্লুড কৰিছোঁ আৰু মডেল পেপাৰ ইনক্লুড কৰিছোঁ ঠিক আছে ইয়াত চোৱা ইনঅৰ্গেনিক মাহাড্ৰিল মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন অফ ইনঅৰ্গেনিক কেমিষ্ট্ৰি DNA ব্লক আৰু কোৰ্ডিনেশ্যন কম্পাউণ্ড AHSEC PIQs CBSE PIQs আৰু মডেল পেপাৰ ঠিক আছে কিন্তু এটা কথা তোমালোকে যদি এইটো কুৱেশ্যন চিৰিজটো চাম বুলি ভাবিছা তেনে এই দুটা ভিডিঅ' নকৰাকৈ একদমেই নাহিবা যদি তোমালোকে ইয়াৰ কনচেপ্টবোৰ মই ইয়াত একেবাৰে কনচেপ্ট নকওঁ মই ইয়াত অকল ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিম কনচেপ্টটো কি হয় তোমালোকে এইটো ভিডিঅ' দিয়ে গেইন কৰিব লাগিব আৰু এটা ৰিয়েকশ্যন কিছুমান থাকে য'ত তুমি বেলেঞ্চ কৰিব লাগে ঠিক আছে কমপ্লিট দ্য ৰিয়েকশ্যন বুলি আহে ত' তোমালোকে এইটো চাই ল'বা ভিডিঅ' আৰু এই দুটাৰ লিংক তোমালোকে ডেছক্ৰিপশ্যনত পাই যাবা মে বি ছাৰে ইয়াতো শিকাইছে বাট ইমান ডিপকৈ যদি শিকোৱা নাই আৰু তোমালোকে যদি বুজি পোৱা নাই দেন তোমালোকে ইয়াত 100% ভালকৈ শিকিব পাৰিবা ঠিক আছে ত' চবতকৈ প্ৰথম চোৱা ইলেক্ট্ৰনিক কনফিগাৰেশ্যন ঠিক আছে ইলেক্ট্ৰনিক কনফিগাৰেশ্যন তোমালোকক এই দুটা চেপ্টাৰ কৰিবলৈ তোমালোকক ইলেক্ট্ৰনিক কনফিগাৰেশ্যন চবতকৈ একদম মহা ৰামবান ঠিক আছে তাৰপিছত তোমালোকে সদায় ইলেক্ট্ৰনিক কনফিগাৰেশ্যন যদি পাৰা তেতিয়াহে তুমি আনপেয়াৰ ইলেক্ট্ৰন বিষয়ে জানিবা তেতিয়াহে তুমি আনপেয়াৰ ইলেক্ট্ৰন বিষয়ে জানিলে তুমি গম পাবা কালাৰ হয়নে পেৰামেগনেটিক হয়নে তাত ষ্ট্ৰং মেটালিক বণ্ড আছে নে হাই মেল্টিং পইণ্ট আছে নে হাই অট'মাইজেশ্যন এন্থেলপি হয় ঠিক আছে আৰু যদি তোমাৰ মানে এইটো মেটালিং বণ্ডৰ ওপৰত কুৱেশ্যন আহক বা হাই মেল্টিং পইণ্টৰ ওপৰত কুৱেশ্যন আহক বা এট'মাইজেশ্যন এন্থেলপিৰ ওপৰত কুৱেশ্যন আহক বা কালাৰৰ ওপৰত কুৱেশ্যন আহক বা পেৰামেগনেটিক ডায়ামেগনেটিক ওপৰত কুৱেশ্যন আহক তোমাৰ আনপেয়াৰ্ড ইলেক্ট্ৰন হ'লেহে এইবোৰ তোমাৰ মানে কুৱেশ্যনটো মানে ভালকৈ ফ্ৰেম তো তোমালোকে ইলেক্ট্ৰনিক কনফিগাৰেশ্যন আৰু আনপেয়াৰ্ড ইলেক্ট্ৰন লোৱা একদম ভালকৈ শিকি ল'বা আৰু সেই দুটা ক'ত শিকিব পাবা এইটো ভিডিঅ'ত ঠিক আছে আৰু ৰেডক্স বেলেঞ্চিং তোমালোকে ইয়াত পাবা ঠিক আছে তো ব'লা আৰম্ভ কৰোঁ DNA ব্লকৰ লগত য'ত তোমাৰ 7 মাৰ্কছ আছে উই উইল ট্ৰাই ডেট আমি ইয়াত 7ৰ ভিতৰত 6 মাৰ্কছটো আনিবলৈ এইটো ভিডিঅ'ৰ পৰাই আহক বুলি জাষ্ট এটা প্ৰেডিকশ্যন মানে জাষ্ট এটা এজাম্পশ্যন আৰু জাষ্ট এটা মানে ট্ৰাই এটা দিছোঁ দেই তোমালোকে কিন্তু এইকেইটাই পঢ়ি যাম বুলি নাভাবিবা যদি পঢ়ি যাম বুলি ভাবিছা দেন ডোন্ট এক্সপেক্ট 7 আউট অফ 7 বা 6 আৰু তোমালোকে ইয়াত 4 আউট অফ 7 পঢ়িবা বাট যদি তুমি এইকেইটা লেকচাৰ্ছৰ লগত এইকেইটা কুৱেশ্যন কৰা দেন ইউ কেন এক্সপেক্ট ডেট 6 আউট অফ 7 আহি যাব ঠিক আছে এটা চোৱা চবতকৈ প্ৰথম কুৱেশ্যন চোৱা জিংক salts are colored while CO2 plus salts are colorless give reason কিমান আহিছে চোন ৰিপৰ্টে 2012 আছে 19 আহিছে 20 আহিছে 24 আহিছে ঠিক আছে তো চোৱা এই তোমাৰ চোৱা জিংক salts are colorless while CO2 plus salts are colored because zinc plus does not contain any unpaired electron তোমাৰ মানে জিংক যিটো 2+ আছে তোমাৰ ইয়াত কি হ'ব আৰ্গন 3d10 4s0 থাকে ঠিক আছে তোমাৰ ইয়াত মানে ফুললি ফিল্ড ইলেক্ট্ৰনছ আছে তো সেইকাৰণে ইয়াৰ লগত মানে তোমাৰ আনপেয়াৰ্ড ইলেক্ট্ৰন নাই তো সেইকাৰণে তোমাৰ কি কোৱা আছে ইয়াত ডিজি ট্ৰানজিশ্যন নহয় ডিজি ট্ৰানজিশ্যন নট পচিবল Zn2 প্লাছত বাট ইট ইজ কালাৰলেছ সেইকাৰণে তোমাৰ এইটো কালাৰলেছ হয় বাট তোমাৰ CO2 প্লাছ এজ আনপেয়াৰ্ড ইলেক্ট্ৰন চ' ইট শ্ব'জ ডিজি ট্ৰানজিশ্যন এণ্ড হেন্স ইট ইজ কালাৰ্ড বুজিছা চেম টাইপৰ কুৱেশ্যন মানে তোমাৰ জিংক 2+ যেতিয়া তোমাৰ 2+ আহে তেতিয়া তোমাৰ ইয়াত মানে আনপেয়াৰ্ড ইলেক্ট্ৰন এটাও নাই সেইকাৰণে ডিজি ট্ৰানজিশ্যন তোমাৰ ইয়াত শ্ব' নকৰে বাট তোমাৰ CO2+ ডিজি ট্ৰানজিশ্যন শ্ব' হয় মানে ইয়াত আনপেয়াৰ্ড ইলেক্ট্ৰন আছে তো সেইকাৰণে তোমাৰ কি কয় ডিজি ট্ৰানজিশ্যন শ্ব' হৈ পিনি তোমাৰ কালাৰটো ফৰ্ম হয় বুজিছা নেক্সট ওৱান নেক্সট কুৱেশ্যন একদম চেম তুমি এইটো চোৱা titanium 4+ compounds are colorless in aqueous solution but titanium 2+ compounds are violet colored colorless আৰু violet একেই কথাটো হৈছে চোৱা Tr4+ no unpaired electron আৰু সেইকাৰণে তোমাৰ it is colorless but Ti3+ one unpaired electron present আছে যেকাৰণে যিহে তোমাৰ that can absorb violet light making the solution dissipated তুমি যদি এনেকুৱা যদি লিখিব নোৱাৰা এই ইয়াত যেনেকা লিখিছো এইটো কুৱেশ্যন আমি যেনেকা লিখিলো নহয় যেনেকা লিখিছো এই কুৱেশ্যনত তুমি তেনেকৈ লিখিব পাৰা ঠিক আছে নেক্সট চোৱা তোমাৰ ট্ৰান্স এলিমেণ্ট কেতিয়া কেতিয়া আহিছে 2024 আহিছে 17 আহিছে 15 আহিছে শুনা কি হয় তোমাৰ ইয়াত শুনা চবতকৈ প্ৰথম কৈ দিছো ডি ব্লক তোমাৰ কেতিয়া ফুল হয়
এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা দহটা ইয়াক ফুল্লি ফিল অৰবিটেল বুলি কয় আৰু হাফ ফিল বা খালী থকা কেনে কয় এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা মানে এইকেইটা ফুল হ'ব নালাগে আৰু যোনটো এলিমেণ্টত তোমাৰ এইবোৰ খালী থাকে এটা হ'লেও এহেঁতক আমি কি ক'ম ট্ৰান্স এলিমেণ্ট ক'ম চ' ট্ৰান্স এলিমেণ্টছ আৰ ডিফাইন্ড এজ দ্য এলিমেণ্টছ হেভিং ইনকমপ্লিটলি ফিল্ড ডি অৰবিটেলছ ইন দ্য গ্ৰাউণ্ড অৰ ইন অফ এনি অক্সিজেন ষ্টেট মই গোটেইবাৰ এনচাৰ সেইকাৰণে লিখি আহিছোঁ যাতে মোক অলপ মানে ভিডিঅ'টো অলপ সোনকালে হওক নহ'লে এনচাৰটো নিলিখিলে তোমাক মই আকৌ লিখাই দিব লাগিব বহুত সময় নষ্ট হ'ব ঠিক আছে ইয়াত চোৱা জেনেৰেল ইলেক্ট্ৰনিক কনফাৰেঞ্চ তোমালোকে মনত থবা ট্ৰান্স এলিমেণ্টছৰ এইটো হয় ঠিক আছে নেক্সট চোৱা এইটো একেই কুৱেশ্যন চোৱা ট্ৰানজিশ্যন এলিমেণ্টৰ ওপৰত বহুত কুৱেশ্যন আহিছে চোৱা why are zinc cadmium and mercury not normally regarded as a trans element কিয় নহয় কাৰণ এইকেইটাত ফুল জিংক কেডমিয়াম আৰু মাৰ্কুৰী তোমাৰ ফুলি ফিল অৰবিটেল থাকে চোৱা ট্ৰান্স মেটেৰিয়েলছ are defined as the elements having incompletely filled the orbital since zinc cadmium আৰু mercury have completely filled the orbitals they are not regarded as trans element it's very easy ঠিক আছে নেক্সট ওৱান ট্ৰানজিশ্যন মেটেল কম্পাউণ্ডছ আৰ জেনেৰেলি কালাৰ্ড এইটো কালাৰ্ড মই অথনি কৈছো না চোৱা ইয়াত আনপেয়াৰ্ড ইলেক্ট্ৰন হ'লে চোৱা ট্ৰানজিশ্যন মেটেল কম্পাউণ্ডছ আৰ জেনেৰেলি কালাৰ্ড ডিউ টু ডিজি ট্ৰানজিশ্যন এণ্ড চাৰ্জ ট্ৰান্সফাৰ স্পেক্ট্ৰাম বাট এইটোতো হ'ল কাৰণ বাট তোমাৰ ডিজি ট্ৰানজিশ্যন কেনেকৈ হ'ল ডিজি ট্ৰানজিশ্যনটো তোমাৰ আনপেয়াৰ্ড ইলেক্ট্ৰন থকাৰ কাৰণে হ'ল আনপেয়াৰ্ড ইলেক্ট্ৰন থকাৰ কাৰণে তো গোটেই সোপা তোমাৰ মানে আনপেয়াৰ্ড ইলেক্ট্ৰন লগতে লিংক আছে সেইকাৰণে যদি তুমি সেই ভিডিঅ'টো চাই পিনি বুজি লওঁ তেতিয়া তোমাৰ সোনকালে একদম ভাল কনচেপ্ট এটা বহি যাব ঠিক আছে নেক্সট ওৱান Transition metal elements are a good catalyst. ঠিক আছে? So, transition metal compounds are good catalysts due to their ability to adopt multiple oxygen states and to form complexes. এটা আছে next one. Transition metals have many of their compounds show paramagnetic behavior. এইটো কাৰণ তোমাৰ unpaired electron হ'ব চোৱা Transition metals and many of their compounds show paramagnetic behavior due to presence of one or more unpaired electrons in the d subshell. একেই কথা কৈছো ন তাৰপিছত মই এইফালে Silver atom has completely filled d orbitals 4d10 is ground say yet it is considered as transition element. Why? So, this is because in the most stable state silver atom to মানে তোমাৰ সোৱা silver যোনটো এটো Ag ইয়াত তোমাৰ যদি আমি যদি ground state অকল Ag চাও তেনে তোমাৰ 4d10 থাকে ঠিক আছে কিন্তু ইয়াৰ most stable state Ag plus তোমাৰ ইয়াত 4d9 হৈ যায় ন এটা ওলাই যায় তো সেইকাৰণে তোমাৰ এই Ag plus 2 its configuration is 4d9 in which there are partially filled orbital মানে unpaired electron হৈ গল সেইকাৰণে এটো তোমাৰ transition element বুলি কোৱা হয় ঠিক আছে ইয়াত চোৱা এতিয়া both copper and zinc have completely filled 3D automatic orbital. Copper is considered as transition element, but zinc is not. Explain it. মই অলপ আগত হেতুৱে বুজাইছিলো তো তুমি এটো নিজে চাই লবা ঠিক আছে নেক্সট ওয়ান এইকিটা কোৱেশ্চন এটা কেতিয়াবা কেতিয়াবা আহে চোৱা 2024 আহে 17 আহিলে 18 আহে 19 আহিছে চোৱা which of the মানে which of the 3D transition elements exhibits the largest number of oxygen state manganese আৰু অকল এটা এইটো তোমাৰ স্ক্যানিয়াম এইটো এবাৰ আহিব চান্স আছে দেই কাৰণ মাত্ৰ এবাৰে আহিছে 17 তাৰিখ 2017 আহিছে ঠিক আছে নেক্সট ওয়ান ইন্টাৰষ্টিচিয়েল কম্পাউণ্ডছ কি হয় ইন্টাৰষ্টিচিয়েল কম্পাউণ্ড এই যদি তুমি চেপ্টাৰটো লিড হৈ গ'ল সলিড ষ্টেট যদি সেইটো কাৰণে ধুনীয়াকৈ বুজি পালাহেঁতেন the compounds formed when small atoms of hydrogen carbon nitrogen get trapped inside the crystal lattice of the metal is known as interstitial compound মানে তোমাৰ crystal lattice টো এটা আমি এটা এটম ধৰি লওঁ ইয়াত তোমাৰ এনেকৈ এনেকৈ এটম সেটি বনে ন তো তোমাৰ এই মাজত যিবোৰ গেপ আছে এই মাজত যিবোৰ গেপ আছে ইয়াত তোমাৰ সৰু সৰু এটম সোমাই যায় আৰু সেই সোমাই গলেহে এইটো গোটেই কম্পাউণ্ডক তোমাৰ ইন্টাৰষ্টিচিয়েল কম্পাউণ্ড বুলি কোৱা হয় ঠিক আছে ইয়াত কি লিখা আছে ষ্টিল এণ্ড কাষ্ট আইৰন আৰ দ্য ইন্টাৰষ্টিচিয়েল কম্পাউণ্ডছ অফ আইৰন হুইচ আৰ ফৰ্মড উইথ কাৰ্বন ঠিক আছে নেক্সট ওৱান এলয়ছ কি হয় এতিয়া homogeneous mixture of different metals or non-metals মানে মেটেলছৰ লগত যদি মেটেল কম্বাইন হয় বা মেটেল লগত নন মেটেল কম্বাইন সেইটো এলয়ছ বুলি কোৱা হয় নেম দ্য মেটেলছ ইউজ ইন দ্য ফৰ্মেশ্যন অফ ব্ৰঞ্জ 15 আহিছে 19 আহিছে তোমাৰ ব্ৰঞ্জত কি থাকে কপাৰ আৰু টিন থাকে ঠিক আছে তো এটা তেনেকৈ আমি আৰু চাই লওঁ ট্ৰানজিশন মেটেল ফৰ্মছ এলয় কিয় why transition metal forms এইটো আহিব পাৰে because of their similar size and similar properties ব্ৰঞ্জত কপাৰ আৰু টিন ব্ৰাছত তোমাৰ কপাৰ আৰু জিংক তো সিলভাৰ আৰু কপাৰ আৰু নিকেল এইকিটা মনত থবা ঠিক আছে নেক্সট ওৱান Define atomization enthalpy. Arrange them in the form increasing order of the atomization enthalpy. So, the energy required to break the metallic bonds to form gaseous atom is called enthalpy of atomization. মানে তোমাৰ বোলে এটা এটম আছে ঠিক আছে মেটেল তোমাৰ এটা মানে মেটালিক বন্ড আছে এইটো কাৰ্বন আৰু মেটেলৰ বন্ড আছে এইটো বন্ডক ব্ৰেক কৰাটোকে এটমাইজেশ্যন এনথালপি বুলি কোৱা হয় ঠিক আছে আৰু এইটো যোনটো অৰ্ডাৰ অফ এটমাইজেশ্যন এনথালপি এইটো তোমালোকে গ্ৰাফ চাব লাগিব তেতিয়া বুজি পাবা তো এইটো মানে মুখস্থ কৰিব লাগিব তোমালোকে ঠিক আছে নেক্সট why the enthalpies of atomization of transition metals are high একেই কথা ন transition metals ৰ তোমাৰ atomization of enthalpies কি হয় কাৰণ তাত unpaired electron আছে unpaired electron থাকিলে তোমাৰ বেলেগ মেটেলৰ লগত ভালকে মানে বন্ড ফৰ্মেশন কৰিব পাৰিব হেতুকে লিখা আছে চাবা দেই transition metals have high enthalpies of atomization because they can contain a large number of unpaired electrons which form strong metallic bonds between atoms a large amount of energy is required to break these bonds resulting in the high enthalpy of atomization মই কৈছো না একেটা কথাই ওলাব বুলি
একেইটা কথাই ওলাই আছে, একেইটাই কথা ওলাই আছে, ঠিক আছে। নেক্সট ওৱান, why is Cr2 plus reducing and Mn3 plus oxidizing in both of the D4 configuration? তো ইয়াত অলপ ভালকে চাই, 2024 আহিছে, 20 আহিছে, 23 এবাৰ আই থিংক 26 আহিব পাৰে, ঠিক আছে। Next one, Cr2 plus has configuration of D4, it can lose electron to form 3D3 which is stable configuration, ঠিক আছে। তোমাক এইকেইটা জানিবলৈ তুমি এইটো জানিব লাগিব। 3D3, 3D5 আৰু 3D10 এইকেইটা, এইটো ফুল্লি ফিল্ড, এইটো হাফ ফিল্ড, আৰু এইটো কিছুমান তোমাৰ মানে T2G লেভেলত, মানে T2G লেভেলত এইটো তোমাৰ হাফ ফিল্ড, ঠিক আছে। তো সেইকাৰণে এইকেইটা মোষ্ট ষ্টেবল, তো সেইকাৰণে ইয়াত কোৱা হৈছে Cr2 plus has the configuration 3D4, it can lose electron to form 3D3 which is stable as it has half filled to T2G level. Hence Cr3 easily gets oxidized to Cr3 plus and acts as reducing agent. এটা চোৱা, ইয়াত অক্সিডাইজিং এজেন্ট আহি গ'ল, ৰিডিউচিং এজেন্ট আহি গ'ল, সেইবোৰ কথা তুমি ক'ত পা, মই যদি লেকচাৰ চাবলৈ কৈছো তাত তোমালোকে সেইটো যদি পঢ়া তোমালোকে সেইটো বুজি পাবা, ঠিক আছে। On the other hand, Mn3 plus also has 3D4 configuration, but it can gain electron to form Mn2 plus which is stable 3D5 configuration as it is exactly half filled d orbital. Hence Mn3 plus easily gets reduced to Mn2 plus and acts as an oxidizing agent. মুঠতে এইটো কোৱেশ্চন তুমি তেতিয়া বুজি পাবা যেতিয়া তোমাৰ অক্সিডেশ্যন বিষয়ে জানা, ৰিডাকশ্যনৰ বিষয়ে জানা, অক্সিডাইজিং এজেন্টৰ বিষয়ে জানা, আৰু ৰিডিউচিং এজেন্টৰ বিষয়ে জানা, ঠিক আছে। তো তাৰ কাৰণে তুমি সেই ভিডিঅ'টো চাব লাগিব, আৰু তাৰ পাছত তুমি যদি এইটো এবাৰ পঢ়া দেন ইট উইল বি আ পিচ অফ কেক। বহুত ইজি কুৱেশ্যনছ আহে মানে DNA ব্লকৰ পৰা। নেক্সট ওৱান, out of Cu plus and Cu2 plus which ion is more stable in aqueous solution and why? বা এনেকুৱা তোমাৰ এই Cu plus টো এনেকাও ৰিপ্ৰেজেন্ট কৰে Cu1 বুলি আৰু Cu2 বুলি, সেম কুৱেশ্যন হয়, ঠিক আছে। চোৱা, Cu2 plus in ion, Cu2 plus ion is more stable in aqueous solution because it has more hydration energy as compared to that copper plus. তোমাৰ কপাৰ মানে তোমাৰ কপাৰ প্লাছতকৈ কপাৰ 2 প্লাছত তোমাৰ হাইড্ৰেশ্যন এনাৰ্জিটো বেছি, সেইকাৰণে তোমাৰ কি কয় copper 2 plus to more stable হয়, ঠিক আছে। আৰু ইনফেক্ট Cu plus undergoes disproportional in aqueous state মানে disproportional reaction গুচি যায়। disproportional reaction মানে কি হয়, তুমি জাস্ট অলপ দেৰি পাছত যাবা এই Cu plus আৰু Cu2 plus আৰু Cu, মানে তোমাৰ এটাই কম্পাউণ্ড, সেম কম্পাউণ্ড তোমাৰ অক্সিডেশনো হয়, সৰি দেখা নাই ন, এটাই কম্পাউণ্ড তোমাৰ অক্সিডেশনো হয়, আৰু এইটো সেম কম্পাউণ্ড যদি ইয়াৰ লগত যাওঁ এইটো ৰিডাকশ্যনো হৈছে, ঠিক আছে, বুজিছা। অক্সিডেশন হয়, ৰিডাকশ্যন, তাকে আমি ডিসপ্রপোর্শনাল রিঅ্যাকশন বুলি কওঁ। It's the same question. Cu2 plus is not stable in aqueous solution. Explain. এবাৰ নিজে পঢ়ি ল'বা, ঠিক আছে। Next one. How would you account for irregular variation of first and second ionization enthalpies in the first series of transition elements? কি কৈছে তোমাৰ ইয়াত? The irregular variation of ionization enthalpies is mainly attributed to varying degree of stability of different 3D configuration, 3D0, 3D5 আৰু 3D10 exception is stable. তো এইটো এটা বুজিবলৈ তোমালোক কি কৰিবা? এই তুমি বুজিবলৈ ভিডিঅ'টো চাবই লাগিব। মই বুজাব পাৰোঁ, বাট মানে এতিয়া বুজাই দিয়া নাই, বহুত মানে কম সময়ত মানে তোমাৰ এই ভিডিঅ'টো বনাবলৈ বিচাৰো যাতে তুমি ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ গম পোৱা, ঠিক আছে। এটা চোৱা, why is the first ionization enthalpy of copper is higher than that of sodium? চোৱা ভিডিঅ' মুনিল ছাৰ, তাৰ পৰাই বুজি পাই যাবা, তথাপি এবাৰ পঢ়ি দিছো। First ionization energy of copper is higher than that of sodium due to small size and maximum Z effective of sodium. এইকেইটা চব তোমাক ইয়াতে পাবা, ঠিক আছে। যোনটো মই ভিডিঅ' সাজেষ্ট কৰিছো তোমালোকে তাতে পাই যাবা, ঠিক আছে। নেক্সট ওৱান, এতিয়া এইটোহে কাহানি, তোমালোকে এইটোৱে নোৱাৰা চাগে। Calculate the magnetic moment of a divalent cation of aqueous solution if atomic number is 25. তোমাক divalent cation এটা দিছে, মানে আমি just মেটেলটো লৈ লৈছো আৰু এটা এটমিক নম্বৰ দি আছে, তাৰ এইটো তোমাৰ কি হৈ গ'ল দেখা পোৱা নাই যদি লিখি দিছো, এইটো আৰ্গন 3D5 4s2 এইটো হৈ আছে, ঠিক আছে, ইলেক্ট্ৰনিক কনফিগাৰেশ্যন। তো তোমাৰ ডাইভেলেন্ট কেটায়ন কৈছে, মানে তোমাৰ এইটো মেটেলটো যদি এইটো হয় তোমাৰ 2+ কৰিব লাগে, তো তোমাৰ ইয়াৰ পৰা দুটা ওলাই যাব, তো তোমাৰ লগত থাকিব কি আৰ্গন আৰু 3D5, নহয় জানো? ৰবা এইটো মই অলপ ডাঙৰ কৰি দিছো হা। আই থিংক এটা দেখিছা চাগে, তো ইয়াত চোৱা এইটো তোমাৰ আৰ্গন 3D5 হৈ আছে বা since the number of unpaired electron is n equal to 5 হয় হা, এইটো কাৰণ দেখিছা এইটো তোমাৰ ডি অৰ্বিটাল যদি আমি 5টা পুট কৰো, এইটো দেখিছা এটা দুটা তিনিটা চাৰিটা পাঁচটা এনেকৈ 5 পুট কৰিম ন, তো তোমাৰ n টো হৈ গ'ল 5, তো ম্যাগনেটিক মোমেন্ট মিউ ইকুৱেল n ইনটু n প্লাছ 2 ফৰ্মুলা হয়, 5 পুট কৰিলে 35 বোৰ ম্যাগনেটন আৰু ক'লো 5.92। যদি তুমি এক্সামত এইটো ক্যালকুলেট কৰিব নাজানা ৰুট ওভাৰ, এইটো যদি তুমি ৰুট ওভাৰ 35 টো ক্যালকুলেট কৰিব নাজানা দেন ইমানতে এৰি আহিবা, বাট যদি এইটো ক্যালকুলেট কৰাটো ভাল, কাৰণে যদি এনেকা ৰেহা, কাৰণ যদি এনেকা এৰি আহা তোমাৰ মাৰ্কছ এটা চান্সেছ থাকে, ঠিক আছে। নেক্সট ওৱান,
Using Hund's rule, derive the electronic configuration of C3 Ce3 plus ion and calculate its magnetic moment. Magnetic moment ওলাব লাগে same তোমাৰ electronic configuration লিখিলা এইটো Ce3 plus লিখিলা তাৰপিছত number of electron pair ওলালে তোমাৰ 1 ওলালে তো এইটো 1 পুট কৰি পিনি তুমি আৰামছে ওলাই লোৱা ঠিক আছে এনেকে প্ৰসেছ বাট ইয়াত চোৱা তোমাৰ বেছিভাগ এনেকুৱা কোৱেশ্চন তোমাৰ ডি ব্লক এলিমেন্টছৰ লগত আহে এইটো কেতিয়াবা কেতিয়াবা এফ ব্লকৰ লগত আহিছিলে তোমাৰ 2020ত আহিছিলে এনেকুৱা টাইপৰ কোৱেশ্চন ঠিক আছে তো তোমালোকে এফ ব্লকৰ সিমান নাচালেও হ'ব বাট অকল এইটো চাই থবা ঠিক আছে কাৰণটো হ'ল মানে চিৰিয়ামৰ মানে এটা কুৱেশ্যন আছে সেইটো এক্সাম্পলতো আছে এনচিআৰটিত সেইটো মই কৰাম বাৰু চাই থাকিবা চেম চোৱা কেলকুলেট দ্য নাম্বাৰ অফ আনপেইড ইলেক্ট্ৰন আনপেইড ইলেক্ট্ৰন এইটোৱে আৰু চোৱা তোমাৰ চিআৰ ক্ৰমিয়ামৰ ইলেক্ট্ৰনিক কনফিগাৰেশ্যন লিখিলা তাৰপিছত তোমাৰ Cr3+3d3 হৈ গ'ল নাম্বাৰ অফ আনপেইড ইলেক্ট্ৰন এইটো ওলালে তো তাৰপিছত তোমাৰ আকৌ ইলেক্ট্ৰনিক কনফিগাৰেশ্যনৰ কি কয় ভেনেডিয়ামৰ ওলালা এইটো তাৰপিছত ভেনেডিয়াম 3+ ওলালা এইটো তো নাম্বাৰ অফ ইলেক্ট্ৰন এইটো ওলাই নাম্বাৰ অফ ইয়াত তোমাৰ অকল নাম্বাৰ অফ আনপেইড ইলেক্ট্ৰন ওলাবলৈ কৈছিলে তো সেইটো উজু হৈ গ'ল নহয় জানো আৰু এইটো কেনেকা গম এইটো 3d3 কেনেকা গম পালা তুমি এইটো এনেকা আঁকি চাব লাগিব তেতিয়াহে হ'ব 4টা আৰু 5টা তো এটা দুটা তিনটা দেখিলা তিনটাহে আছে তোমাৰ ইয়াত আনপেইড ইলেক্ট্ৰন তিনটা তো চেম ইয়াতো ভেনেডিয়ামৰ 1 2 3 4 5টা এনেকা আঁকি চাবা এটা দুই তিনি কিমান আছে দুটাহে আছে তো দুটাতে তোমাৰ আনপেইড ইলেক্ট্ৰন দুটা হৈ গ'ল ঠিক আছে আৰু ইয়াৰ পৰাই তোমাক মিউ কেলকুলেট কৰি মানে মেগনেটিক মোমেন্ট ওলাবলৈ আহিব পাৰে ঠিক আছে নেক্সট ওৱান Lanthanoid contraction into Lanthanoid contraction definition হয় তোমালোকে চাই লবা the gradual decrease in atomic and ionic size of elements of Lanthanoid series with increase in atomic size in moving from left to right is known as Lanthanoid contraction ঠিক আছে তো তুমি এইটো কি কয় চাও পৰা 24 আহিছে 22 আহিছে 20 আহিছে 30 ৰিপিট হৈ আছে চোৱা আৰু consequences এইটো আহিছে there is slowly steady decrease in size there is small size difference between size of 4D and 5D of transition element ঠিক আছে so you have to learn this মই কৈছো নহয় তোমালোক কনচেপ্ট ভিডিঅ' আৰু এই কুৱেশ্যন ভিডিঅ' তোমালোকৰ একদম বহুত মানে মাৰ্কছ 14 আউট অফ 12 বা 10 তোমালোকে পাবাই যদি মই দিয়া ছাজেষ্ট কৰা ভিডিঅ' চোৱা আৰু এইটো মই বনোৱা ভিডিঅ'টো চাইছা নেক্সট disproportional reaction just বুজাইছিলো য'ত তোমাৰ অক্সিডেশ্যন হয় ৰিডাকশ্যন আছে the reaction in which same species undergoes oxidation as well as reduction simultaneously তোমাৰ resulting in the formation of two different products is called disproportion of an oxygen state বুজিছা আৰু এইটো তোমাৰ এক্সাম্পল মনত থৈ ল'বা এক্সাম্পল নেক্সট কি আছে actinoid contraction is greater than Lanthanoid contraction why চোৱা 14 আছে 18 আছে 20 আছে 22 আছে মেবি এই বছৰ আহিব মেবি maybe this is important maybe huh I'm not saying this sure so actinoid contraction is greater than the Lanthanoid contraction due to pore sealing by 5f electrons in the actinoids than the 4f electrons in the Lanthanoid যদি তোমাৰ 1 marks কাৰণে it is enough যদি এইটো 1 marks কাৰণে আহে then it's enough যদি 2 marks কাৰণে তুমি ইয়ালৈকে লিখিব লাগিব ঠিক আছে চোৱা thus effective nuclear charge experienced by the valence electron in case of actinoids is much more experienced than the Lanthanoids so the thing is that বুজিছা the thing is that তোমালোকে এইটো ক'ত পাবা এই ভিডিঅ'টো পাবা কনচেপ্ট মই কনচেপ্ট দি দিব পাৰো বাট মোক চাই ভিডিঅ' বহুত দীঘল হৈ যাব নেক্সট ওৱান হোৱাট আৰ লেন্থেনাইডছ এইটো লেন্থেনাইডছ নিজে পঢ়ি ল'বা ঠিক আছে এনচাৰ মানে লিখাই আছে ইয়াত তুমি পঢ়িবই লাগে আৰু নেক্সট ওৱান হোৱাট হেপেন্স when SO2 gas is passed through acidified KMnO4 solution write equation 2019 আছে এইকেইটা মানে ৰিয়েকচন এইকেইটা ৰিয়েকচন তুমি মুখস্থ কৰিব এইটো মুখস্থ কৰিব লাগিব তুমি ৰিয়েকচনটো নেক্সট তোমাৰ given chemical equation for reaction between the saturated solution of Na2Cr3 on KCl এইটো তুমি মুখস্থ কৰিব লাগিব no choice তাৰপিছত give reason why HCl is not used to acidify KMnO4 solution in volumetric determination of Fe2+. কিয়? কাৰণ KMnO4 তোমাৰ strong oxidizing agent হয় আৰু এইটো HCl ক oxidize কৰি পেলাই. So KMnO4 will react with HCl to liberate chlorine. Hence HCl is not used to acidify KMnO4 solution in volumetric estimation of iron. ठीक है सर? समझे? हाँ समझे होगे और डायरेक्ट ये वीडियो देख रहे हो तो नहीं समझोगे मैंने जो वीडियो देखने को बोला वो देख के आओ নেক্সট ওৱান হাউ ডু এচিডিফাই পাৰমানেণ্ট সলিউশ্যন ৰিয়েক্ট উইথ এইকেইটাটো তুমি মুখস্থ এই ৰিয়েকশ্যন আছে এইকেইটা ৰিয়েকশ্যন মুখস্থ কৰিব লাগিব নেক্সট এইটো তোমাৰ ৰেডক্স বেলেঞ্চিং এইটো কৰি ল'বা নিজে মই যোনটো কেইটা চাই পিনি তাৰপিছত এইটো কৰিবা তাৰপিছত হাউ পটেছিয়াম পাৰমেংগনেট ইজ প্ৰিপেয়াৰ্ড গিভ আৱে নেচেৰী কেমিকেল ইকুৱেশ্যন এইটো আৰু উপায় নাই এইটোও তুমি লাৰ্ণে কৰিব লাগিব বিকজ দেয়াৰ্ছ নো অপশ্যন এইকেইটা তুমি একো বোলে বুজি পিনি বোলে ইনঅৰ্গেনিক ৰিয়েকশ্যনছ তোমালোকে যিমান পাৰা মুখস্থ কৰিব লাগিব তোমাৰ লেভেলত হা আমাৰ অলপ ওপৰ আহিলে অলপ বুজিব লাগিব কিন্তু এতিয়া এই মুহূৰ্তত তোমালোকে এইটো বুজিব গ'লে মই এটা ট্ৰিকো শিকাই দিব পাৰো ইয়াত বাট সময় নাই চেম এই 2025ত আহিছিলে লেটেষ্ট কুৱেশ্যন হয় তোমাৰ আইডেন্টিফাই দ্য গেছ ডেট ৰেডিলি ডিকালাৰাইজ এচিডিফাইড KMnO4 সলিউশ্যন So acidified KMnO4 solution is a strong oxidizing agent মানে purple color আছে so SO2 is a reducing gas so it reduces MnO4 to Mn2+ hence the solution gets decolorized মানে SO2 হবে বুজিছা समझे अच्छा सुना एक
এইকেইটা কোৱেশ্চন তোমাৰ CBSE ইয়াত কি কৈছে out of Fe2 plus CO2 plus Cr3 plus and the one which shows lowest magnetic moment মানে তুমি মিউ ওলাব লাগিব এইকেইটা গোটেই তোমাৰ কি কয় এই Fe2 plus CO2 plus Cr3 plus তাৰপিছত নিকেলৰ তুমি মিউ ওলাব লাগিব গোটেই বা কেলকুলেট কৰি তেনেকৈ তুমি ইয়াৰ এনসাৰটো ওলাব পাৰিবা ঠিক আছে মই এইটো সলিউশনটো তোমাক কেনেকৈ কৰিব লাগে কৈ দিছো নিকেল চোৱা এনেকৈ লিখিবা ইলেক্ট্ৰনিক কনফিগাৰেশ্যন কৰিবা তাৰপিছত তুমি ইয়াত এনেকৈ পাতি চাবা পাতি পিনি তোমাৰ n = 2 ওলালে নহয় চোৱা এনেকা পুট কৰিবা এটা দুটা তিনটা চাৰিটা পাঁচটা আৰু যদি আৰু থাকি যায় এনেকৈ আহিবা ঠিক আছে তাৰপিছত n = 2 কৰি এইটো ফৰ্মুলাত পুট কৰিবা আৰু এইটো 2 আছে ভ্যালু ঠিক আছে তো বাকি তোমাৰ এনেকৈ Fe2 প্লাস n = 4 ওলাব CO2 প্লাস 3 ওলাব আৰু Cr মানে 3 প্লাস আৰু তোমাৰ 3 ওলাব তো এইকেইটা ক্যালকুলেট কৰি চাই ল'বা ঠিক আছে সেম এইটো তোমাৰ জাস্ট so the magnetic moment is associated with its spin angular momentum and orbital angular momentum spin only magnetic moment value of Cr3 plus ion এইটো জাস্ট সেম Cr3 plus ওলাই পিনি ইয়াৰ তুমি মিউ ওলাব লাগে ঠিক আছে এইটো চোৱা এনসাৰটো বি হ'ব মই কৈ দিছো কেনেকৈ ওলাব লাগে 3.87 ওলাব ঠিক আছে চোৱা transition element is known as to make interstitial compounds formation of interstitial compounds makes the transition metal কি হ'ব মোৰ হাৰ্ড কৈছিলোৱে যেনিবা ট্ৰানজিশন আনপেয়াৰ্ড ইলেক্ট্ৰন থাকিলে তোমাৰ কি কয় মেটেল লগত ভালকে বন্ড কৰিব পাৰিব ন তো সেইকাৰণে সেইটো বেছি হাৰ্ড হৈ যাব ঠিক আছে এনসাৰটো এ ইয়াত লিখি থৈছিলে বাৰু এ নেক্সট ওৱা zirconium and hafnium are almost of similar atomic model এইটো ট্ৰু হয় এ এইটো ট্ৰু হয় and this is due to Lanthanoid contraction আৰু ট্ৰু হয় সো তোমাৰ assertionও ট্ৰু হয় ৰিজনো ট্ৰু হয় আৰু ৰিজনটো assertion মানে assertionৰ ৰিজনো কাৰেক্ট হয় যদি assertion আহা চান্সেসটো কম তথাপিতো মই এটা কোৱেশ্চন উঠাই ললো আৰু দেই চোৱা which ion among the following is colorless এইকেইটা তোমালোকে সেইটো একে আনপেয়াৰ্ড ইলেক্ট্ৰন চেঞ্জ কৰিব মানে চেক কৰিব লাগিব চোৱা মই লিখি দিছো আৰু তোমালোকে চেক কৰি ল'বা হা Ti4 প্লাস তোমাৰ ডিজি ট্ৰানজিশন নাই কাৰণ ইয়াত আনপেয়াৰ্ড ইলেক্ট্ৰন নাই আৰু এইকেইটা আনপেয়াৰ্ড ইলেক্ট্ৰন আছে সেইকাৰণে ডিজি ট্ৰানজিশন আহে সেইকাৰণে Ti4 প্লাসটো কালাৰলেস আছে ঠিক আছে নেক্সট চোৱা তোমাক এইটো গ্ৰাফ দিয়া হৈছে why magnesium has lower melting point than chromium তোমাৰ chromium কোড গ'ল এইটো chromium আৰু magnesium লো মানে melting point কম তাৰপিছত why do transition metal of 3D series have lower melting point as compared to 4D ঠিক আছে আৰু তাৰপিছত in the third transition series identify and name the metal that has highest melting point দেখিছে এইটো টাংস্টন হয় ঠিক আছে আৰু এ নম্বৰ আৰু বি মই ক'বলৈ পাৰো যে এটা আনপেয়াৰ্ড ইলেক্ট্ৰন লগতে ৰিলেটেড ঠিক আছে ক'ত আনপেয়াৰ্ড ইলেক্ট্ৰন ৰিলেটেড লগতে এনসাৰ আছে সো এনসাৰটো So melting point depend upon the number of unpaired electron ঠিক আছে হয় নহয় মই সবতকৈ প্ৰথম দেখাই দিছিলো on increasing the number of unpaired electron melting point increases as we know the electronic configuration of A2 and A2 the number of unpaired electrons are higher in chromium than Mn therefore chromium has higher melting point than manganese চোৱা ৰিজন একেটাই বাট লিখাৰ টেকনিক বেলেগ তো সেই লিখাৰ টেকনিকটো তুমি কেনেকৈ আনিবা বুজি ল'ব লাগিব আৰু সেই বুজাৰ কাৰণে তোমালোকে ভিডিঅ চোৱাটো বহুত ইম্পৰ্টেন্ট কনসেপ্ট মানে তোমাৰ থিওৰি চোৱাটো বহুত ইম্পৰ্টেন্ট There is much more frequent metal bonding in compounds of heavy transition metal, that is 4D and 3D series, which accounts for lower melting point of 3D series and compared to 4D5 series. ঠিক আছে এইটো তুমি ভিডিওটো চালেহে অলপ ভালকে বুজি পাবা নহলে তোমালোকৰ ডাটা মাৰিব লাগিব ঠিক আছে Next one, zinc is a comparatively a soft metal. Iron and chromium are typically hard. কাৰণ iron আৰু chromium তোমাৰ unpaired electron আছে metal লগত bonding ভালকে কৰিব পাৰিব সেইটোৱে হয় ৰিজনটো So, iron and chromium are having high enthalpy of atomization due to the presence of unpaired electrons which occurs of the hardness. Hence zinc has, however, zinc has low enthalpy of atomization as they know unpaired electron. Hence, zinc is comparatively a soft metal. দেখিছা following ions are given CO2 plus, Cr2, chromium 2 plus, copper 2 plus, copper plus, iron 2 plus, iron 3 plus, manganese 3 plus. Identify the ion which is a strong reducing agent, unstable in aqueous solution, strong oxidizing agent, or give region in suitable, give suitable region in each. ঠিক আছে এনসারটো তুমি এইকেইটা পাই ল'বা তোমালোকে চাই ল'বা এইকেইটা মই গোটেই অলৰেডি ডিসকাস কৰি আহিলো হা নেক্সট ওয়ান দিস ওয়ান ঠিক আছে color in transition series metal compounds are generally due to electronic transition due to two major types namely charge transfer and digit transition শুনা এটা কথা মনত থবা দেই এইটো কোৱেশ্চন আহিব পাৰে আই থিংক হা কেনে কৈছো হা তোমাৰ ইয়াত যোনটো কোৱেশ্চন নহয় তোমাৰ কি কৈছে কালাৰ ইন ট্ৰানজিশন কালাৰ তোমাৰ দুটা কাৰণে আহিব পাৰে এটা তোমাৰ চাৰ্জ ট্ৰান্সফাৰৰ কাৰণে আহিব পাৰে আৰু এটা ডিজি ট্ৰানজিশন আমি এতিয়ালৈকে গোটেই সোপাত ডিজি ট্ৰানজিশনে ইউজ কৰি আছো কিন্তু এটা তোমাৰ চাৰ্জ ট্ৰান্সফাৰ ট্ৰানজিশনো হয় ঠিক আছে সেইটো মনত থবা তাৰপিছত TiO2 is one of the most efficient photocatalyst material for the degradation of organic gas. So explain Zn2 plus and
salts and white, sorry, explain Zn2 plus salts are white while Cu2 plus are colored. এইকেইটা তুমি জাস্ট প্ৰথম কোৱেশ্চনে কৰাইছো এইটো। নেক্সট ওৱান, ট্ৰান্সিয়েন্ট metals are much harder than alkali metals কাৰণ সেইটো same unpaired electron, same unpaired electron কাৰণ চোৱা, in transition elements in addition to metallic bonding there is no extra covalent bonding due to the presence of unpaired electron in their d orbitals, hence they are much harder। বুঝছো নহয়, একেটা কথাই ৰিপিট হৈ আছে চোৱা, KMnO4 solution is colored due to DD transition, হয় নাই, এইটো হ'ব এনসাৰ, বাট এইটো ভুল, ভালকে চাই লোৱা কিয় মই কৈছো না, DD transition আৰু চাৰ্জ ট্ৰান্সফাৰ দুটা মেথডৰ হয়। ইয়াত চোৱা তোমালোকে যদি তুমি MnO4 লোৱা, ইয়াত যদি তুমি অক্সিজেন ষ্টেট লোৱা তোমাৰ 7 ওলাব, ঠিক আছে, এক্স মান লোৱা ইয়াক, তাৰপিছত অ'ৰ তোমাৰ কি মান ল'লা, অ'টো কিমান ল'লা 4, চাৰিটা আছে আৰু -2, তাৰপিছত ইকুৱেল -1, এইটো তুমি ৰেডক্সত শিকিবা। তাৰপিছত তোমাৰ ইলেক্ট্ৰনিক কনফিগাৰেশ্যন পাতিছিলা, নো আনপেইড ইলেক্ট্ৰন, ঠিক আছে, এটাও ইলেক্ট্ৰন 0 0 হৈ আছে, নো ডিজি ট্ৰানজিশ্যন, তো সেইকাৰণে ইয়াৰ এনসাৰ তোমাৰ এইটো কি কয় কালাৰলেছটো, মানে সৰি কালাৰ্ড কেনেকৈ হয় কোনটো কাৰণত, তোমাৰ এইটো কাৰণ হ'ব চাৰ্জ ট্ৰান্সফাৰ ফ্ৰম লিগেণ্ড টু মেটেল। সো এনসাৰটো বি বুলি মই তোমাৰ কি কৰি থৈছিলো, ঠিক আছে। নেক্সট অন, chromates change their color when kept in acidic solution, কিয় chromates in the acidic solution are converted into dichromates and thus সেইটোৱে তোমাৰ মানে ইয়াত তোমাৰ অক্সিজেন ষ্টেট চেঞ্জ হৈ গ'ল, অক্সিজেন চেঞ্জ কৰি মানে আনপেইড ইলেক্ট্ৰন থাকি গ'ল, কথাটো তাতে আৰু ঘূৰি ফুৰি। এইকেইটা তোমাৰ মানে এইটো তোমাৰ কি কয় ৰিয়েকশ্যনছ হয়, এইকেইটা তোমাৰ ৰিয়েকশ্যনছ হয়, এইকেইটা তোমাৰ ৰিপিট হৈ থাকে হা, এইকেইটা ৰিপিট হৈ থাকে, তো সেইকাৰণে এইকেইটা এনসাৰটো মানে ডাইৰেক্ট ইয়াতো মুখস্থ কৰি লোৱা, নহ'লে চবতকৈ ইজি কৰি দিছো, সেই 40 মিনিট নে আধা ঘণ্টা ৰেডক্স ৰিয়েকশ্যন ভিডিঅ' চাই লোৱা, তাত তুমি গোটেই শিকি যাবা। ইয়াত এই হৈছে তাৰ এনসাৰ, ঠিক আছে, আৰু ৰিপিট হৈ থাকে এইবোৰ। এই গ'ল এটা মডেল পেপাৰৰ এনসাৰ, চোৱা এইকেইটা পঢ়ি ল'বা নিজে আৰু দেই। ইয়াত চোৱা why Zn cadmium are non transition element হৈ গ'ল, transition metal of 3D series does not show variable oxidation state হৈ গ'ল, why do transition metals and their compounds show catalytic activity হৈ গ'ল, why are melting points of transition metal high, তাৰপিছত why is copper 2 plus and zinc plus এইটো হৈ গ'ল, ঠিক আছে। তোমালোকে এনে মডেল পেপাৰ বুলি ভয় কৰি থাকা, গোটেই সোপা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ পৰা মডেল পেপাৰটো বনাইছে, মানে টপিকটো চেমে থাকে ন, তোমাৰ এনেও টপিকটো চেঞ্জ, এটা চেপ্টাৰৰ পৰা যিবোৰ ইম্পৰ্টেণ্ট টপিক আছে সেইটো টপিকটো চেঞ্জ হৈ নাযায় নহয়। নেক্সট ওৱান কি আছে, এইকেইটা তোমাৰ দিয়া হৈছে, আৰু ইয়াত which element has highest melting point and why, which element is most stable plus 2 oxidation why, আৰু which element has lowest enthalpy atomization and why। গোটেইকেইটা এনসাৰ লিখি দিছো ইয়াত আগতীয়াকৈ, যাতে সময় নষ্ট নকৰা। Chromium has the highest melting point as it has large number of unpaired electron n equals 6। তোমাৰ এই গোটেই সোপাৰ ভিতৰত চবতকৈ বেছি আনপেইড ইলেক্ট্ৰন ক্ৰমিয়াম ওচৰত আছিলে, সেইকাৰণে তোমাৰ ডিউ টু হুইচ ইট কেন ফৰ্ম ষ্ট্ৰং মেটালিক বন্ড, ঠিক আছে। নেক্সট ওৱান, জিংক ইন ইটস +2 অক্সিজেন ষ্টেট ইজ দ্য মোষ্ট ষ্টেবল এলিমেণ্ট as in its +2 oxygen state it has fully filled orbitals, এইটো 3d10 আৰু 4s0 মানে fully filled orbital আছে ন, সেইকাৰণে তোমাৰ এইটো most stable হয়। আৰু zinc has the lowest atomization enthalpy as they have 0 unpaired electron thus can't form bond with other metals and hence enthalpy of atomization low। বুজিছা নাই, এইকেইটা যদি বুজা নাই, again and again I am saying lecture of Munil sir is very much important। Next one, transition metal generally form colored compounds হৈ গ'ল, zinc has the lowest enthalpy just কৰি আহিছো, তাৰপিছত atomic radii of 5d and 4d series of elements are most identical, কাৰণটো হ'ল তোমাৰ lanthanoid contraction, ঠিক আছে। হেণ্ডৰাইটিং বেয়া হৈ গৈছে, আৰু এবাৰ লিখি দিছো lanthanoid contraction, ঠিক আছে। প্ৰিপাৰেশ্যন অফ Na2Cr2O7 আৰু Fe3r2O4, এইটো তুমি প্ৰিপাৰেশ্যন মনত থ'ব লাগিব। নেক্সট কি কৈছে, ডিফাইন ট্ৰান্সফাৰ হৈ গ'ল, why of d block elements may not regarded as the transition elements হৈ গ'ল, তাৰপিছত why transition metal do not form color কম হৈ গ'ল। নেক্সট তোমাৰ এইটো মই কৈছো যে এটা এক্সাম্পল চিৰিয়ামৰ এক্সাম মানে কুৱেশ্যন আছে, তুমি এইটো একদম মনত থৈ ল'বা দেই। নেম এ মেম্বাৰ অফ লেন্থন চিৰিজ হুইচ ইজ ৱেল নন টু এক্সিট +4 অক্সিজেন ষ্টেট, আৰু এইটো চিৰিয়াম হয় আৰু এটমিক নাম্বাৰো মনত থৈ ল'বা, ঠিক আছে। ইয়াত চোৱা নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য লাষ্ট এলিমেণ্ট অফ দ্য চিৰিজ অফ দ্য actinoids লৰেঞ্চিয়াম, ৰাইট দ্য ইলেক্ট্ৰনিক কনফিগাৰেশ্যন অফ দিছ এলিমেণ্ট, অলৰেডি লিখি থৈ দিছো, কমেণ্ট দ্য স্পেচিফিক পচিবল অক্সিজেন ষ্টেট অফ দিছ এলিমেণ্ট +3, অল ডান, ঠিক আছে। তো ইয়াত আমাৰ তোমাৰ DNA ব্লকটো শেষ হ'ল, এইকেইটা আছিলে ইম্পৰ্টেণ্ট কুৱেশ্যন, চাব পৰা ইমান গাল বহুত কুৱেশ্যন আছে, বহুত কুৱেশ্যন, তোমালোকে এইকেইটা কুৱেশ্যন পঢ়িলে তোমাৰ মানে 80% হৈ যাব, আৰু বাকী 20% তোমালোকে লেকচাৰ চাই পিনে কমপ্লিট কৰিব পাৰিবা, ঠিক আছে। নেক্সট ওৱান, কোঅৰ্ডিনেশ্যন কম্পাউণ্ডছ, আৰু ইয়াৰ পৰা তোমাৰ বেছি কুৱেশ্যন থাকে, আইজমেৰিজমৰ পৰা আহে, ৱাৰ্নাৰ পষ্টুলেটছৰ পৰাও আহে, আৰু লাষ্টৰ পাৰ্টৰ পৰাও আহে, তোমাৰ যিবোৰ মানে তোমাৰ
বায়ো ইনঅৰ্গেনিক কম্পাউণ্ডছ নে কিবা আছে সেইবোৰ। তাৰপিছত তোমাৰ আকৌ ইয়াৰ পৰা VVT আহে, CFT আহে, বহুত বঢ়িয়া আছে। চোৱা চোৱা এক্সপ্লেইন ৱাই TiH2O ইজ ভাইলেট ইন, এইটো চোৱা একেই ইয়াতো ডিজিট আনচাৰ আহিব। চোৱা ইন TiH2O6 দ্য অক্সিডেশ্যন ষ্টেট অফ Ti ইজ +3, মানে তোমাৰ ইয়াত অক্সিজেন ষ্টেটটো +3 ওলাইছে, এণ্ড Ti এক্সিবিটছ আনপেয়াৰ ডি অৰবিটেল ইন ইজ +3, আৰু টাইটেনিয়ামে তোমাৰ আনপেয়াৰ ইলেক্ট্ৰন পায় +3 অক্সিডেশ্যন ষ্টেটত, হুইচ কেন আণ্ডাৰগো ডিজি ট্ৰানজিশ্যন এণ্ড হেন্স দিছ ইজ কালাৰ্ড এণ্ড দিট ইজ ভাইলেট ইন কালাৰ। বুঝি পাইছা না? एकदम डिट्टो सेम, बट लिखने का प्रोसेस अलग है। लिखने का प्रोसेस अलग है, ठीक है? লিখা প্ৰচেছটো তোমালোকৰ বেলেগ হ'ব। চোৱা এইটো কুৱেশ্যন তোমালোকে নিজে কৰিবা, ঠিক আছে? আৰু তোমাৰ এইটো ছেকেণ্ড পাৰ্ট কি আছে? হোৱাট ইজ দ্য প্ৰাইমেৰী ভেলেঞ্চি অফ দ্য নিকেল? ইয়াত তোমাৰ অক্সিজেন ষ্টেটটো ওলাই ল'বা, তাৰ সেইটোৱে হ'ব তাৰ প্ৰাইমেৰী ভেলেঞ্চি, ঠিক আছে? নেক্সট চোৱা চেম চেম ইয়াত চোৱা এতিয়া কি আছে কেছটো। Nickel Cl4 is paramagnetic while nickel CO4 is diamagnetic. They both are tetrahedral. Explain why. কিয় এটা প্যাৰামেগনেটিক, কিয় এটা তোমাৰ কি আছিলে ডাইমেগনেটিক। সো তুমি ইলেক্ট্ৰনিক কনফিগাৰেশ্যন ওলালো লিখিলো, Ni2+ ওলালো লিখিলো। তাৰপিছত চোৱা ইয়াত এইবোৰ চাইডত লিখি ল'বা দেই, প্ৰথম এইকেইটা আঁকি ল'বা, অৰবিটেলছবোৰ আঁকি ল'বা, তাৰপিছত গোটেই সোপা ইলেক্ট্ৰনবোৰ পাতিবা, ঠিক আছে? পাতাৰ পাছত তুমি এইবোৰ লিখিবা, অৰবিটেলছ ইন Ni2+ আয়ন, ঠিক আছে? যদি দেখা পোৱা নাই মই এইটো অলপ ডাঙৰ কৰি দিছো। Yes, now এটা ভালকে দেখা পাই চাগে। তাৰপিছত চোৱা since Cl negative is a weak field ligand thus no pairing occurs, মানে তোমালোকৰ এইবোৰ কোৱেশ্চন কৰিবলৈ কোনবোৰ উইক ফিল্ড লিগান কোনবোৰ ষ্ট্ৰং ফিল্ড লিগান সেইবোৰ গোটেই বা ইনফৰমেশ্যন জানিব লাগে, আৰু সেইকেইটা তুমি ক'ত পাবা? স্পেক্ট্ৰকেমিকেল চিৰিজত পাবা, ঠিক আছে? নেক্সট চোৱা আকৌ তুমি এইটো পাতিলা, যদি এইটো উইক ফিল্ড লিগান হয়, এইকেইটা দুটা তোমাৰ যিটো দুটা এইটো ইলেক্ট্ৰনছ আছে খালি, এইটো সেম পজিশ্যনত থাকিব, আৰু এইকেইটা এনেকে থাকিব। যদি ষ্ট্ৰং ফিল্ড লিগান হোৱাহেঁতেন তোমাৰ এইকেইটা ইলেক্ট্ৰন এইটো ইলেক্ট্ৰনটো ইয়াত আহি পিনি এনেকা লগ ধৰি গ'ল, আৰু যদি এনেকা থাকে জিৰ' আনপেয়াৰ ইলেক্ট্ৰন হৈ গ'লে ডাইমেগনেটিক হৈ গ'লে হয়, নহয় জানো? চোৱা তাৰপিছত তুমি তাৰপিছত ইয়াত তুমি গম পাবা এই খালীবোৰ যিবোৰ বাকী আছে যে, চোৱা এইটো এটা দুটা তিনিটা, এইটো এছৰ এটা আৰু পিয়ৰ তিনিটা, নহয় জানো? সেই এনেকৈ তুমি ইয়াৰ হাইব্ৰিডেশ্যন ওলাব পাৰা, sp3 হ'ব ইয়াত। চোৱা তাৰপিছত প্ৰথম এইকেইটা আঁকিহে তুমি চাইডৰ কেইটা লিখিবা। ইয়াত লিখিছো sp3 হাইব্ৰিড অৰবিটেল অফ Ni2+, দেখিছা? তাৰপিছত since there is two unpaired electron hence NaCl4 is paramagnetic in nature, বুজি পাইছা? চেম চোৱা তোমাৰ ইয়াতো Ni4 এইটো তোমাৰ ওলালো, তাৰপিছত তোমাৰ এইটো প্ৰথম এইকেইটা কৰি ললো, তাৰ পাছত মই লিখিছো এইটো দেই, কি ল'বা? তাৰপিছত লিখিব অৰবিটেলছ অফ Ni বুলি, তাৰপিছত CO ষ্ট্ৰং ফিল্ড হয়, সেইকাৰণে তোমাৰ পেয়াৰিং অকাৰ হ'ব। চোৱা এইটো পেয়াৰ হৈ গ'ল, তো সেইকাৰণে sp3 ইয়াতো sp3 হ'ব তোমাৰ, কাৰণ খালি আছে ন এইটো এটা আৰু এছৰ এটা, তাৰপিছত তিনিটা, তো সেইকাৰণে since there is zero unpaired electron nickel CO4 is diamagnetic in nature। আৰু if central metal hybridization is asked in question, যদি central metal hybridization সোধে, then the hybridization of central metal ions sp3 তুমি ইয়াৰ পৰা ওলাই ল'ব পাৰা ন এইকেইটা, ঠিক আছে? समझे? নেক্সট ওৱান চেম প্ৰচেছ ইজ চেম, একেই। চোৱা মেগনেটিক প্ৰপাৰ্টি ওলাবলৈ কৈছে, তোমাৰ পেৰামেগনেটিক হয় ডাইমেগনেটিক, এতিয়া এইটো কুৱেশ্যনটো শিকালো ন চেম। চোৱা এইটো চেমেই আৰু, বাট ইয়াত ভিভিটি ইউজ কৰিব কৈছে, বাট আমি তোমাৰ 12ৰ লেভেলত ভিভিটি জেগাৰ নাম CFT হে বেছি ইউজ কৰোঁ, সেইকাৰণে আমি ভিভিটি কুৱেশ্যন CFT ইউজ কৰিবলগীয়া হয়। বাট ইয়াত এইটো তোমাৰ পাছত যেতিয়া ডিগ্ৰী পাবা তেতিয়া ভালকে বুজি পাবা যে ভিভিটি আৰু CFT ডিফাৰেণ্ট হৈ বোলে, ঠিক আছে? ইয়াত চোৱা ইলেক্ট্ৰনিক কনফিগাৰেশ্যন লিখিলা, N2+ লিখিলা, তাৰপিছত তোমাৰ ডাইমেগনেটিক বুলি দেখাব লাগে ন, তো প্ৰথম তুমি এইটো দেখালা, ইয়াত তোমাৰ ষ্ট্ৰং ফিল্ড নে উইক ফিল্ড লিগান বুলি এটা মই লিখা নাই লাইনটো, কাৰণ এইটো ভিভিটি হয়, মানে ভিভিটিত তোমাৰ মানে ষ্ট্ৰং ফিল্ড লিগান আৰু উইক ফিল্ড লিগান ইউজ নকৰে, বাট ইন হাই ছেকেণ্ডাৰী উই কেন ইউজ ইট, ঠিক আছে? ইয়াত তুমি লিখিবা চিন্স কি আছে, এইটো পেয়াৰ হৈ গৈছে ন, চিন্স তোমাৰ সেইকাৰণে তুমি জানিব লাগিব চিন্স CN ইজ ষ্ট্ৰং ফিল্ড লিগান therefore pairing occurs, তাৰপিছত এইবোৰ লিখি পিনি তোমালোকে ধুনীয়া চেম প্ৰচেছত there are no unpaired electron left hence Ni4 is diamagnetic in nature, চেম তেনেকুৱা প্ৰচেছ কৰিব লাগিব, ঠিক আছে? চোৱা চেম, চোৱা NiCN4 বেলেগ, NiCO4 বেলেগ, have different structure but same magnetic behavior, explain। কি ল'বা এইবোৰ গোটেই এনেকুৱাকৈ তুমি ভাঙি ল'বা, ভাঙি পিনি তাত দেখাবা যে এটা ষ্ট্ৰং ফিল্ড এটা উইক ফিল্ড, সেইকাৰণে তাৰ তোমাৰ এটা পেৰামেগনেটিক এটা ডাইমেগনেটিক হয় বুলি, ঠিক আছে? এইটো চেম। So CONS2 is an inner orbital complex, whereas outer orbital complex, inner orbital আৰু outer orbital কথা কি আছে চোৱা, পেয়াৰ অকাৰ হয় ইয়াতো, তোমাৰ এইটো পেয়াৰ অকাৰ, ইয়াতো পেয়াৰ নট অকাৰ, এইটো D2sp3, যদি D2 ভিতৰৰ ইউজ হয় তেনে এইটো আমি ইনাৰ ডি অৰবিটেল হ'ব, আৰু D2 যদি বাহিৰৰ ইউজ হয় তেতিয়া sp3D2, মানে চোৱা কেছটো কেনেকুৱা, চোৱা মানে তোমাৰ এনেকা থাকে হা, এইটো D S P
ডি 1 2 3 এনে বেয়া হৈছে দেই মানি ল'বা আৰু এনে ফটাফট কৰাই চৰি 1 2 3 4 5 ঠিক আছে তোমাৰ এইটো 3D হয় এইটো 4s হয় এইটো 4p হয় আৰু এইটো 4d হয় যদি এইটো ইউজ হয় তেনে ইনাৰ ডি অৰবিটেল আৰু যদি এইটো হয় আউটাৰ ডি অৰবিটেল যদি এইটো ইউজ হয় লো স্পিন কমপ্লেক্স আৰু যদি এইটো ইউজ হয় তেনে হাই স্পিন কমপ্লেক্স ঠিক আছে এতিয়া আইজমেৰিজম আহি গলো আইজমেৰিজম তুমি গোটেই টপিকটো তাৰ পৰা ধুনীয়াকে বুজি ল'বা ইয়াত তুমি অকল এনচাৰ চাই যোৱা ঠিক আছে গোটেই টপিক তুমি গোটেই সেই ভিডিঅ'ৰ পৰা বুজি ল'বা আৰু তোমাৰ মই যোনটো এইটো এনেকাকৈ দিছো নহয় এইটো এনেকৈ কম্পাউণ্ডৰ মাজত লিখিছো তুমি কম্পাউণ্ডটো লিখি পিনি অকল এনেকা এটা দি পিনি ইয়াত চাৰ্টটো দিলেই হ'ল ঠিক আছে ইয়াত তুমি অকল এনচাৰ চাই যোৱা এনচাৰ চাই যোৱাৰ পাছত তুমি জাষ্ট সেই প্ৰথম ভিডিঅ'টো চাই ল'বা তাত গোটেই পৰা গম পাই যাবা এইটো চোৱা চিজ আৰু ট্ৰান্স হ'ব এইকেইটা এনচাৰ তোমালোকক গোটেই পৰা দি দিছো এইকেইটা এনচাৰ বুজি ল'বা দেই তাত গৈ পিনি নহ'লে তোমালোকে একো গম নাপাবা ইয়াৰো এনচাৰ চাই লোৱা এইকেইটা এনচাৰ চাই লোৱা আৰু চোৱা ৰিপিটেড কুৱেশ্যন হয় ইয়াৰো এনচাৰ চাই লোৱা এইটো চোৱা নেম দা আইজম ইয়াৰো এনচাৰ চাই লোৱা ইয়াৰো এনচাৰটো চাই লোৱা এইটো চোৱা ইয়াৰো এনচাৰটো চাই লোৱা ইয়াৰো এনচাৰটো চাই লোৱা আৰু চোৱা ফেচিয়েল আৰু চিজটো একে ফেচিয়েল আৰু চিজটো একে আৰু মেৰিডিয়ান আৰু ট্ৰান্সটো একে দেই চোৱা এইটো চাই লোৱা ইউপিএছচি নেমিং এইটো হোমৱৰ্ক ভালকে কৰিবা তোমালোকে কমেন্টত গোটেই পৰা ইউপিএছচি নেমিঙৰ কমেন্টটো কৰি দিবাচোন হোমৱৰ্কটো দেই হোমৱৰ্ক দিবা দেই মই যি কৈছো বাকীবোৰ হোমৱৰ্ক পোৱা নাই সেইকেইটা তুমি নিজে কৰিব কৈছো কিন্তু এইটো হোমৱৰ্ক যদি নোৱাৰা গুগলৰ হেল্প লৈ ল'বা ঠিক আছে বা চেট জিপিটিৰ হেল্প লৈ ল'ব পাৰা এইটোও হোমৱৰ্ক ঠিক আছে এইটো অলৰেডি দিয়াই আছে এতিয়া চোৱা তোমাৰ এইটো ৱাৰ্নাৰ্ছ পষ্টুলেটছ হয় পষ্টুলেটছ ৱাৰ্নাৰ এইকেইটা তুমি কিতাপতে পাবা মই এইটো বুজাই থাকিবলৈ নাই কাৰণ অলৰেডি তোমাক মই ভিডিঅ' চাবলৈ কৈছোৱেই ঠিক আছে নেক্সট ওৱান এইটো coordination complex with molecular formula CrCl2 5 associated with AgNO3 what is the structural formula of the compound এইটো হ'ব কেনেকা হ'ব এইটো তুমি কি ক'ম আৰু দেৰি পাছত বুজি পাবা ৰ'বা আৰু এটা কুৱেশ্যন এনেকুৱা আছে অলপ দেৰি পাছত বুজি পাবা দেই ভিডিঅ'তে গম পাবা চোৱা ইয়াত এইফালে এইটো এনালিটিকেল এপ্লিকেশ্যনৰ coordination compound মনত চলাবা 18 আহিছে Say one example of coordination compound which is used in medicine cisplatin used anti-cancer drug আৰু EDTA CADTA ঠিক আছে নেক্সট এইবোৰ তোমাৰ ডেফিনেশ্যন আছে কোঅৰ্ডিনেট স্ফিয়াৰ মানে কি তাৰপিছত তোমাৰ অলৰেডি লিগেন্স মানে কি কোঅৰ্ডিনেশ্যন নাম্বাৰ মানে কি তাৰপিছত তোমাৰ এম্বিডিডেন্ট লিগেন্স মানে কি এইবোৰ গোটেই সোপা তোমাৰ কুৱেশ্যনবোৰ আহিছে ডেফিনেশ্যনবোৰ আহিছে ঠিক আছে নেক্সট কুৱেশ্যনবোৰ চাওঁ হোৱাট টাইপ অফ আইজমেৰিজম এক্সিবিটেড বাই এইটোৱে কি আইজমেৰিজম এক্সিবিট কৰিছে কি লাগিছে তোমাক এইটো কাৰণে তুমি বুজিব লাগিব এইটো আইজোমাৰ ঠিক আছে আইজোমেৰাইজেশ্যন বোলে কি কৈ আছো তোমালোকৰ পঢ়াৰ পৰা মইহে পাহৰি গৈছো নেকি বাৰু ইমানে মানে কামটো কৰি আছো এইটো আয়নাইজেশ্যন আইজোমাৰ ঠিক আছে আৰু এইটো তোমাৰ হ'ব কি হ'ব এইটো তোমাৰ অপটিকেল আৰু এইটো তোমাৰ হ'ব তোমাৰ হ'ব লিংকেজ আইচোমাৰ আৰু লাষ্টটো তোমাৰ হ'ব কি আছিলে এইটো কোঅৰ্ডিনেশ্যন আইজোমাৰ এইকেইটা তোমাৰ দুটা টপিকছ ভিডিঅ'টো চাব লাগিব ঠিক আছে তাৰপিছত তোমাৰ এইটো IUPAC নেমিংটো তোমালোকে কৰি ল'বা নেক্সট ওৱান এইটো ইয়াত আহিব তোমাৰ সেইটো মই যোনটো এৰি দিবলৈ কৈছো এইটো বুজি পাইছা when a coordination compound of CuCl6NH3 is mixed with AgNO3 3 moles of AgCl are precipitated per mole of the compound write structural formula of the complex তোমাৰ এইটো কম্পাউণ্ডটো দি দিছে তাৰপিছত AgNO3 3 মোলছটো দিবলৈ কৈছে ঠিক আছে তো চবতকৈ প্ৰথম আঁকি ল'বা এইটো যিমান মল কৈছে সিমান CL3 টো ওলাই দিবা তোমাৰ 3 মোলছ কৈছে CL3 ওলাই দিয়া এই তোমাৰ আকৌ কিমান 2 মল কৈছে 2 মোলছ ওলাই দিয়া ইয়াতো 1 মল কৈছে এটা ওলাই দিয়া তাৰপিছত বাকি সেম টু সেম লিখা CO তোমাৰ NH3 হোল 6 এইটো হৈ যাব তাৰপিছত তোমাৰ কৈছে CONH3 হোল 5 হৈ যাব এটা CL থাকিব ন তাৰপিছত CO তাৰপিছত NH3 হোল তোমাৰ এইটো 4Cl2 হ'ব আৰু ইয়াত ছটা আছিলে NH3 তো কেইটা ওলালে ইয়াত এটা ওলালে NH3 লিখি দিয়া এনেকৈ তাৰপিছত আৰু ইয়াত আৰু এটা কিমান ওলালে ইয়াত NH3 হোল 2 ওলালে ঠিক আছে এইটো হ'ব তোমাৰ এনেকৈ তুমি এইবোৰ কুৱেশ্যনটো সলভ কৰিবা নেক্সট এইটো অলৰেডি ডান সেম Chelate complexes are more stable than কি কৈছে complexes with union because due to formation of ring ইয়াত কি কৈছে তোমাক
টু কমপ্লেক্সেছ ইজ গিভেন, দুটা কমপ্লেক্স দিছে, এইটো কম্পাউণ্ড নম্বৰ 1 বুলি দিছে, এইটো কম্পাউণ্ড নম্বৰ 2 বুলি দিছে, ঠিক আছে, এইটো হোমৱৰ্ক হয়, মই কৰি দিলোঁ। ইয়াত তুমি কি ডাইনামিক কোনটো হয়, মোৰ ষ্টেবল কোনটো হয়, আউটাৰ অৰ্বিটেল কমপ্লেক্স কেনেকৈ, ল' স্পিন কমপ্লেক্স কেনেকৈ, এইটো তোমালোকে ইয়াৰ কুৱেশ্যনৰ পাছত মই কৈ আছোঁ, বাট এইটো হোমৱৰ্ক হয়। দুইটোত এইকেইটা এনচাৰ দি দিছোঁ, 2 এইটো হয়, 1 এইটো হয়, 2 এইটো, বাট কেনেকৈ তোমালোকে এইটো হোমৱৰ্কটো নিজে ভালকে ভাবি চিন্তি কৰি ল'বা দেই। এইটো ভেলেন্স বন্ড থিয়ৰী প্ৰেডিক্ট দ্য হাইব্ৰিডাইজেশ্যন, অলৰেডি চেম, অলৰেডি ডান, ডান, অলৰেডি ডান। তোমাক কিমানবাৰ ৰিপিট, এইটো তোমাৰ মডেল পেপাৰৰ কুৱেশ্যন হয়, ঠিক আছে, এইটো হোমৱৰ্ক। ইউজ গুগল, চেট জিপিটি, ইয়ৰ চইচ। হোমৱৰ্ক বিলাক কমেণ্টত মোক লাগিব, নহ'লে কি কৰিম আৰু নেক্সট ভিডিঅ' নানো নেকি। অৰ্গেনিকৰ যিটো 3টা ড্ৰিল বাকী আছে, কি কৰোঁ তোমালোকে নিজে ক'বা দেই। তোমালোকে যদি হোমৱৰ্ক যদি তোমালোকে চাবমিট নকৰা, কি কৰিব লাগে তোমাৰ লগত কমেণ্টতে জনাই দিবা। নেক্সট, অন দ্য বেচিছ অফ ক্ৰিষ্টেল ফিল্ড যদি ৰাইট দ্য ইলেক্ট্ৰনিক কনফিগাৰেশ্যন D4, যদি তোমাৰ পেৰিং এনাৰ্জিটো কম আছে, চোৱা এইটো হৈছে তোমাৰ ছেটআপটো, ভিডিঅ' চাই গম পাবাই চাগে, যোনটো মানে ছাৰে পঢ়াব। ইয়াত তোমাৰ পেৰিং এনাৰ্জি কম আছে ডেল্টা নটতকৈ, এইটো এনাৰ্জি স্প্লিটিং এনাৰ্জিকৈ তোমাৰ পেৰিং এনাৰ্জিটো কম আছে, নহয় জানো? তো সেইকাৰণে তোমাৰ এই যিটো D4 4টা ইলেক্ট্ৰনটো আছে, তোমাৰ এইটো কেনেকৈ হ'ব, 1 2 3 4 এনেকৈ সোমাব। তো তোমাৰ কনফিগাৰেশ্যন কি হ'ব, T2G3EG1 এইটো হ'ব, বুজিছা? আৰু যদি তোমালোকৰ এইটো যদি গ্ৰেটাৰ হোৱাহেঁতেন, এই 1 2 3 4 এইটো কেনেকৈ সোমালেহেঁতেন, 1 2 3 4 এনেকৈ হ'লেহেঁতেন। तो यार এটা তোমাৰ কনফিগারেशन কেনেকৈ হ'ল, T2G4EG0, समझे? इसको समझने के लिए तुमको ये डायग्राम समझने के लिए तुमको वो देखना ही पड़ेगा लेक्चर, नहीं तो नहीं होगा। नेक्स्ट वन, arrange the following complex in the increasing order crystal field splitting energy। so এইটো তোমাৰ স্পেক্ট্ৰিকেল, তোমাৰ ষ্ট্ৰং ফিল্ড লিগ্যাণ্ডৰ ওপৰত ডিপেণ্ড আছে। ষ্ট্ৰং ফিল্ড লিগ্যাণ্ড ক'ত গ'ল, ষ্ট্ৰং ফিল্ড লিগ্যাণ্ড কোনটো হয় সেইটোৰ ওপৰত ডিপেণ্ড কৰিব। ইয়াক মই এ মান লৈছো, ইয়াক বি মান লৈছো, ইয়াক চি লৈছো, যিহেতু আমাৰ চেন্ট্ৰেল মেটাল এটম সেম আছে, তো ইয়াৰ পৰা একো ফৰক নপৰে, ঠিক আছে। আমাৰ ফৰক পৰিব লিগ্যাণ্ডছৰ পৰা, লিগ্যাণ্ডছ কোনবোৰ মানে তোমাৰ বেছি ষ্ট্ৰং ফিল হয়, কোনটো উইক ফিল হয়, ঠিক আছে। তো এনচাৰটো তোমালোকে এইটো চাই ল'বা, এইটো এনচাৰটো, ঠিক আছে। আৰু সেইকাৰণে স্পেক্ট্ৰকেমিকেল চিৰিজ, স্পেক্ট্ৰকেমিকেল চিৰিজটো এবাৰ বুজি ল'বা, ঠিক আছে। এটা চোৱা, নেক্সট কোৱেশ্যন কি আছে, হাইব্ৰিডাইজেশ্যন অৰ মেগনি মমেন্ট অফ দ্য কমপ্লেক্স, এইটো অলৰেডি ডান, ঠিক আছে। আউট অফ COFC can CO2 which one is more stable আৰু হাই স্পিন কমপ্লেক্স, এইটো অলৰেডি আছে। তুমি দেখিছা মনোডেন্টেল লিগেণ্ড হয়, এইটো F6, তাৰপিছত তোমাৰ এইটো যোনটো অক্সিলেটৰ আয়ন হয়, এইটো বাইডেন্টেল লিগেণ্ড, তোমালোকে জানাই। তো ইয়াৰ তুমি ষ্ট্ৰাকচাৰটো চোৱাচোন, এনেকে আছে, আৰু ইয়াৰ এনেকে আছে, ঠিক আছে। চোৱা ইয়াত তোমাৰ চিলেট দেখিছা, চিলেট লিংক থকা লগে চিলেটিং, তো সেইকাৰণে তোমাৰ এইটো মোষ্ট ষ্টেবল হয়, অলৰেডি আগত কৈ থৈ আহিছো। আৰু তোমাৰ যদি উইক ফিল্ড লিগেণ্ড থাকে তেনে হাই স্পিন হ'ব, তোমাৰ হাই স্পিন মানে এইটো, ইয়াৰ ওচৰত হাই স্পিন আছে। আৰু যদি ষ্ট্ৰং ফিল্ড লিগেণ্ড থাকে এইটো ল' স্পিন হ'ব, ঠিক আছে। নেক্সট চোৱা, আচ্ছা এইটো এটা কুৱেশ্যন, তোমাৰ এক্সাম্পলৰ কুৱেশ্যন, তোমালোকে চাই ল'বা, ঠিক আছে। আৰু এইফালে চোৱা, এইটো এটা ইম্পৰ্টেণ্ট ডায়েগ্ৰাম হয়, তোমালোকে জানিব লাগে, আহিব পাৰে এক্সামত লিখিবলৈ। এইটো এটা ইম্পৰ্টেণ্ট ডায়েগ্ৰাম হয়, তুমি এইটো ডিফাৰেন্স বিটুইন লেন্থেনইডছ এণ্ড এক্টিনইডছ চাবা, ডিফাৰেন্স বিটুইন ডাবল চয়েল কমপ্লেক্স সল্টটো চাবা, মই দেখাই দিছোঁ এবাৰ। তাৰপিছত তোমাৰ এইটো DNA ব্লক আৰু ডি ব্লক আৰু এফ ব্লকৰ ডিফাৰেন্সটো চাবা, আৰু ইয়াৰ এবাৰ জেনেৰেল কনফিগাৰেশ্যন, ইয়াৰো জেনেৰেল কনফিগাৰেশ্যন এবাৰ চাই যাবা, ঠিক আছে। তো ভিডিঅ'টো মানে সোনকালে শেষ কৰিবলৈ, তোমালোকৰ যিটো সময় বচাবলৈ মই এইটো একদম ফটাফট কৰিলোঁ, কিন্তু তোমালোকে একদম ভালকে ডেডিকেটেডলি তুমি মানে সেই দুটা ভিডিঅ' যোনটো মই ক'লো, সেইটো একদম ভালকে ডেডিকেট কৰি একদম ভালকে বুজি লোৱা, ঠিক আছে। তো যদি ইমান কৰি পিনি তোমালোকে যদি এই ভিডিঅ'টো লাইক এটা নকৰি দিয়া, শ্বেয়াৰ এটা নকৰা, আৰু কমেণ্ট এটা যদি নকৰা, তেনে কি কৰিবা কোৱাচোন। তো ইমানে কৰি সামৰিছোঁ, থেংক ইউ, নমস্কাৰ।